অবর্ণনীয় পরিস্থিতি। ভূমিস্খলনত মৃতকৰ সংখ্যা 27 জনলৈ বৃদ্ধি। নিখোজ হৈ থকা লোকক বিচাৰি পৰিয়ালৰ হাহাকাৰ। মেলথুম ট্ৰেজেডিৰ পৰা মূৰ দাঙি উঠিব পৰা নাই মিজোৰাম প্ৰশাসনে। মেলথুমৰ হিলৰ কুৱেৰীৰ ভূমিস্খলনস্থলীত আজিও চলি আছে উদ্ধাৰ অভিযান। ভূমিস্খলনত বিধ্বস্ত হোৱা ঘৰতো কোনো লোক আবদ্ধ হৈ থকাৰ সন্দেহ প্ৰশাসনৰ। নিখোজ হৈ থকা লোকক উদ্ধাৰৰ বাবে ধাৰাসাৰ বৰষুণৰ মাজতে চলিছে অভিযান। এতিয়ালৈকে উদ্ধাৰ কৰা হৈছে 27 জন লোকৰ মৃতদেহ। নিখোজ হৈ থকা পৰিয়ালৰ লোকক বিচাৰি ভূমিস্খলনস্থলী চলাচল কৰিছে ভুক্তভোগী পৰিয়ালে। ভূমিস্খলনত ক্ষতিগ্ৰস্ত হোৱা কবৰস্থানখন থানথিত লগোৱাৰ চেষ্টা চলাইছে প্ৰশাসনে। তাৰ মাজতে প্ৰতিজন নিহতৰ পৰিয়াললৈ 4 লাখ টকাৰ আৰ্থিক সাহাৰ্য ঘোষণা কৰিছে মিজোৰাম চৰকাৰে। একেদৰে মণিপুৰতো প্ৰকৃতিৰ কালৰূপ। ৰাজধানী ইম্ফলতো বানৰ ভয়াৱহ ৰূপ। ইম্ফল আৰু নাম্বুল নৈ বাঢ়নী পানীয়ে ইম্ফল চহৰলৈ কঢ়িয়াই আনিছে তীব্ৰ ভাবুকি। পূব আৰু পশ্চিম ইম্ফলত এনে এটা ৰাস্তা নাই যিটো ৰাস্তা পানীৰে বুৰাই পেলোৱা নাই। কৃত্ৰিম বানৰ কবলত পৰিছে মণিপুৰ আঞ্চলিক চিকিৎসা বিজ্ঞান প্ৰতিষ্ঠান। চৌদিশে কেৱল পানী আৰু পানী। এককাল পানী ভাঙি ইঠাইৰ পৰা সিঠাইলৈ যাব লগা হৈছে ৰাইজে। বানৰ প্ৰকোপত 31 মেলৈকে সকলো বিদ্যালয় বন্ধ ৰখাৰ ঘোষণা কৰিছে মণিপুৰ চৰকাৰে। আনহাতে ৰুষ্টপ্ৰকৃতিয়ে তছনছ কৰিছে ত্ৰিপুৰাৰ জনজীৱন। 3 দিন ধৰি আশ্ৰয় শিবিৰত বন্দী হৈ আছে হাজাৰ হাজাৰ লোক। কৃত্ৰিম বানে বুৰাই পেলোৱা আগৰতলাত এতিয়া চকুলো টুকিছে বহুজনে। ৰোগ ব্যাধিয়ে আগুৰি ধৰিছে আশ্ৰয় শিবিৰ। পৰিস্থিতি নিয়ন্ত্ৰণ কৰাৰ চেষ্টা ত্ৰিপুৰা চৰকাৰৰ। মুখ্যমন্ত্ৰীয়ে নিজেই আশ্ৰয় শিবিৰ ভ্ৰমণ কৰি বুজ লৈছে পৰিস্থিতিৰ। কাৰ্যত ৰেমলৰ প্ৰভাৱত স্তব্ধ হৈ পৰিছে মিজোৰাম, মণিপুৰ আৰু ত্ৰিপুৰাৰ জনজীৱন। ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।